আজি টিয়কৰ ঐতিহ্যমণ্ডিত মইনাপুৰীয়া নামঘৰত মুখ্যমন্ত্ৰীৰ পৰিয়ালে আয়োজন কৰিছে নৃসিংহ যাত্ৰা ভাওনা। মইনাপুৰীয়া নামঘৰত ভাওনা আগবঢ়োৱাৰ বহুদিনীয়া আশা আছিল মুখ্যমন্ত্ৰী আৰু সেইলৈ পুৱাই নামঘৰত মুখ্যমন্ত্ৰী সহধৰ ৰিণিকি ভূঞা শৰ্মা উপস্থিত হৈ ভকত সেৱাত ব্যস্ত হৈ পৰে। নিশাৰ ভাগত মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰাৰো সম্ভাৱনা আছে। ইয়াৰ মইনাপুৰীয়া নামঘৰৰ পৰা আমি দেখুৱাইছোঁ দৃশ্য আৰু আজি সন্ধিয়াৰ ভাগলৈ যিহেতু ভাওনা তেওঁলোকে দিছে, গতিকে হয়তো নিশাৰ ভাগত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব। ভাওনা আমি আগবঢ়াই থোৱা আছিলে আমাৰ পৰিয়ালৰ তৰফৰ পৰা আৰু এইটো বহুদিনীয়া আশা এটা আছিলে। মানুহে ইচ্ছা কৰিলেও দিব নোৱাৰে, কিন্তু প্ৰভুৰ কৃপা ঈশ্বৰ যে আজি আমি এই সৌভাগ্যটো পাইছোঁ আৰু পৰিয়ালৰ তৰফৰ পৰা আজি এখন ভাওনা আমি আগবঢ়াইছোঁ। সেৱকী হিচাপে যিখিনি নিয়ম পালন কৰিব লাগে সেইখিনি গোটেইখিনি কাৰণে আৰম্ভণি কৰিছোঁ। আশা কৰিছোঁ আশীৰ্বাদখিনি গোটেইখিনি যেতিয়া পাওঁ। ছাৰ অহা কথা আছিলে, কিন্তু ছত্তীশগড়ত যিহেতু ইলেকশ্যন হৈ আছে মধ্যপ্ৰদেশত, আজি তালৈকে গ'ল। যদি সময় সুবিধা মিলে, গোটেইখিনি মিটিং আকাৰে থাকে, তেতিয়া এবাৰ আহিম বুলি কৈছে। কিন্তু তথাপিও আৰু মই পৰিয়ালৰ তৰফৰ পৰা আহিছোঁ।